নমস্কাৰ বন্ধু বান্ধৱী অকল পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এছ চি ছেকেণ্ড ছেমিষ্টাৰ এন ই পি অৰ্থাৎ এফ ৱাই ইউ জি পি ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ বি এছ চি ছেকেণ্ড ছেমিষ্টাৰ বটানী মেজৰ আৰু মাইনৰৰ টেক্সট বুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন বনাইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰ নটিফিকেশ্যনবোৰ পাই থাকে। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এছ চি ছেকেণ্ড ছেমিষ্টাৰৰ বটানী মেজৰ আৰু মাইনৰৰ টেক্সট বুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি আৰু লগতে কোনকেইজন ৰাইটাৰ কিতাপখন উলিয়াইছে আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন বনাইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে, যিহেতু বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিৰ 4 বছৰীয়া পাঠ্যক্ৰম চলি আছে আৰু এইখন এন ই পি ছেকেণ্ড ছেমিষ্টাৰৰ বটানী মেজৰ আৰু মাইনৰৰ টেক্সট বুক হয়, প্ৰিন্সিপাল অফ চেল বায়'লজি এণ্ড বায়'মলিকুলাৰ থিয়ৰী এণ্ড প্ৰেক্টিকেল হয়, আৰু এইখন কিতাপখন লিখি উলিয়াইছে অৰুণ চন্দ্ৰ চাহু আৰু এইখন কল্যাণী পাব্লিকেশ্যনৰ হয়। যিসকল ষ্টুডেণ্টে বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এছ চি ছেকেণ্ড ছেমিষ্টাৰ পাইছে তেওঁলোকে বটানী লৈছে। বটানী লোৱা ষ্টুডেণ্টখিনিয়ে এইখন টেক্সট বুক হিচাপে ব্যৱহাৰ কৰিব। ইয়াৰ লগতে আপোনালোকে বটানীৰ ষ্টাডিজ ইন বটানী ভলিউম 2খন ৰেফাৰেঞ্চৰ বাবে ব্যৱহাৰ কৰিব পাৰে। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে ছিলেবাছখিনি দেখুৱাই দিছোঁ, ইয়াৰ লগতে টপিকখিনি আৰু কণ্টেণ্টছখিনি গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আৰু এই কিতাপখন আপোনালোকে পাব গুৱাহাটীৰ পাণবজাৰত অৱস্থিত বিদ্যাঘৰত। বিদ্যাঘৰলৈকে আপোনালোকে গ'লে এই কিতাপখন পাই যাব, কিতাপখন ল'ব পাৰে। তেওঁলোকৰ যোগাযোগ নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি দিম, তেওঁলোকৰ লগত কণ্টেক্ট কৰিও আপোনালোকে এই কিতাপখন পাব পাৰে। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এছ চি ছেকেণ্ড ছেমিষ্টাৰ বটানী মেজৰ আৰু মাইনৰ টেক্সট বুকখনৰ বিষয়ে, লগতে ছিলেবাছখিনি, কণ্টেণ্টছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন বনাইছে আৰু কোনকেইজন ৰাইটাৰে কিতাপখন ল'ব গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিলোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব পাৰে। আৰু যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকো এই ভিডিঅ'টোৰ পৰা উপকৃত হয়। পুনৰ এটি নতুন ভিডিঅ'ত লগ পোৱাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।